মানে স্কুলৰ পৰা আহি পোৱাৰ লগে লগে এইটো অৱস্থা চাওকচোন এনেকা ইমান মানে জানে কি কৰোঁ আৰু মানুহ নাই ন মই অহাৰ লগে লগে মানে মানে স্কুটি মোৰ গাড়ীৰ আৱাজ পোৱাৰ লগে লগে এইটো অৱস্থা চাওক আপোনালোকে গোটেইকেইটা এনেকুৱা মানে দৌৰি আহিব এইকেইটা কুকুৰ হাঁহ কুকুৰা গোটেইখিনি এতিয়া দেখিছে নহয় এইকেইটা চব ওলাই আহিলে আৰু অহা মানুহ অহা দেখিয়ে এনেকুৱা মানে দানা দি ল'ব লাগিব সিহঁতক তাৰপিছতহে নঙলা মুখৰ পৰাই মানে সিহঁতি পূৰা ৰখিয়ে থাকে আৰু তাতে যে তাৰপিছত অহাৰ লগে লগে এনেকুৱা অৱস্থা মানে গোটেইখিনি ভিৰা ভিৰ হৈ যায় কুকুৰা হওক ছাগলীয়ে হওক হেৰিয়ে হওক মানে কুকুৰে হওক হাঁহে হওক গোটেইখিনি আৰু এনেকৈ লগ লাগে সেইবিলাকৰ মাজতে এনেকৈয়ে আছোঁ আৰু বেছি নাই হ'লেও কেইটামান আছে সেই মানে জীৱ জন্তুবিলাকে মানুহৰ মৰম চেনে বেছি আজিকালি দিনত মানে বেছি বুজি পায় কিন্তু কিছুমান মানুহে বুজিব নাপায় ন হয় নহয় মানুহবিলাকে উগ্ৰ হৈ গৈছে মানে তাকে আৰু এতিয়া দানা দি ল'ম আপোনালোকক দেখাম দেই তাৰপিছত কাপোৰ সলাই লওঁ দেখিছে নহয় একদম মানে দুৱাৰ মুখতে আৰু বল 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 এতিয়া মোৰ পিছে পিছে আহি যাব গোটেইখিনি দেই চাব গোটেইখিনি মোৰ পিছে পিছে আহি গৈছা গোটেই ৰ দেই দেখিছে তহঁতক ৰ একেবাৰে ওপৰলৈকে জঁপিয়াব বিচাৰিছ যে তহঁতক এনেকে দি দিম বাতিয়ে পৰি থাকিলে এই টিফিন বমলেন থাক বাতি লাহতো এইকেইটাই আছে ইমানেই লেতেৰা কৰে নহয় সিহঁতি ঝাৰু কৰি লওঁ পূৰা লেতেৰা চোতালখন মানে ৰাতিপুৱা সাৰি গ'লেও অৱস্থা এয়া এনেকুৱা মানে হাগি চাগি ছাগলীকেইটা হেৰি কুকুৰা হাঁহকেইটা যে তো সাৰি লওঁ অলপ যিমান যি কৰিলেও ইমানে হাগে নহয় হাঁহকেইটা খাব হাগিব সেয়ে ছাগলীখিনিৰ পৰা লেতেৰা চোতালখন উপায় নাই